নমস্কাৰ সম অসমবাসী ৰাইজলৈ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বিহু আহি পালেহিয়ে নহয় জানো ইয়াৰ আগৰ ভিডিঅ'টোও বনাইছিলোঁ মই বজাৰ কৰিবলৈ যোৱা যিহেতু বিহু বজাৰ কৰি আহিলোঁ ভিডিঅ'টো মই এৰিছোঁ অলৰেডি ইউটিউবত যদি চোৱা নাই চেক কৰি চাব পাৰে আপোনালোকে আৰু যদি মোৰ চেনেলৰ কোনোবা নতুন তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব কাৰণে নাপাহৰিব মৰম দিব বুলি আশা ৰাখিছোঁ ভিডিঅ'বিলাকত আৰু আজি যিহেতু বিহু পালেহিয়ে আজি বুলিয়ে নহয় বিহু আহিয়ে আছে বাৰু বিহুটো আৰু দুদিনহে আছে মাত্ৰ আৰু কাপোৰ কিনিলেতো নহ'ব খোৱা বস্তু বনাব লাগিব নহয় জানো কাৰণ আলহী এজন আহিলে যদি বিহুত যদি বিস্কুটৰ সৈতে চাহ খুৱাই পঠিয়াওঁ তেনেকুৱা লাগিব নহয় জানো সেইকাৰণে ভাবিছোঁ বিহুৰ খোৱা বস্তু এপদ এপতকৈ বনোৱা আৰম্ভ কৰি দিওঁ বুলি তাৰ কাৰণে আজি প্ৰথম ভাবিছোঁ নিমকিৰ পৰা আৰম্ভ কৰোঁ পিঠা বনাম আৰু লাহে লাহে কাইলৈ পিঠাগুড়ি খুন্দিম আজি কি বুলি কয় নিমকি মানে শুকান বস্তুখিনিৰ পৰা আৰম্ভ কৰোঁ আজি নিমকি বনাম বুলি পেলাই ভাবিছোঁ তাকে ভাবিলোঁ ভিডিঅ' এটা বনাওঁ বোলো আপোনালোককো দেখাওঁ আৰু মইনো কেনেকৈ প্ৰিপেৰেশ্যন কৰিছোঁ তাকে আপোনালোকক অলপ দেখাওঁ লং ভিডিঅ'ও হৈ যাব যিহেতু লং ভিডিঅ' কৰিব অলপ টান লাগে মানে কেমেৰাত হোৱা অভ্যাস নাই ন সেইকাৰণে মানে বহুত এলাহ এলা লাগে তাকে ভাবিছোঁ মানে বিহুকেই দিনত লং ভিডিঅ' দি দি মানে অভ্যাসটো কৰোঁ নিজৰো অভ্যাসটো হওক আৰু আপোনালোকৰ মাজতেও লং ভিডিঅ' এৰিম বুলি পেলাই মই ভাবিছোঁ তো মৰম দিব বুলি আশা ৰাখিছোঁ মই লগ ভিডিঅ'টো কণ্টিনিউ কৰোঁ এয়া নিমকি যোগাৰ কৰি লৈছোঁ ময়দা লৈছোঁ মই দেই ময়দা এয়া এক কেজি ডেৰ কেজি আছে ময়দা এতিয়া মানুহে ভাবিব চাগে ইমান শোপা ন বনাই নে ডেৰ কেজি ময়দা ডেৰ কেজি ময়দা লয়নে বুলি ভাবিব এতিয়া কোনোবাই নহয় জানো আটা এতিয়া ময়দাখিনি চালি ল'লোঁ মই ধুনীয়াকৈ আচলতে হ'ল কি বিহু দিনাখন মানে আমাৰ নামঘৰত পুঠি পোহে গৰু বিহুৰ দিনাখন সেইকাৰণে মানে নামঘৰলৈও ৰাইজৰ কাৰণে অলপ দি পঠিয়াম বুলি পেলাই আৰু নিজৰ ঘৰৰ কাৰণেও বিশেষকৈ লাগিবও যিহেতু হুচৰি গোৱা পাৰ্টিও আহি থাকিব ন সৰু সৰু টিকলা তিতলাকেইটা ইমান ৰ'দত আহিব সিহঁতক কিবা এটা খোৱাব পাৰিলে ভাল লাগে দিয়কচোন সেইকাৰণে আৰু এয়া চালি লোৱাৰ পিছত জোখমতে মই নিমখ দিছোঁ যিহেতু নিম কি গতিকে নিমখ আপোনালোকে কিমানখিনি নিমখ খায় সেইটো হিচাপত দিব আৰু চবেই বনাব জানেই যিহেতু মই নতুনহে বুলি ক'ব লাগিব এতিয়া আৰু ইয়াতে দিছোঁ মই ৰিফাইন ৰিফাইন দি পেলাই এতিয়া এয়া মানে যোনটো মানে লাডু লাডু হৈ যায় ন তেলখিনি দিয়াৰ পিছত সেই লাডুটো মানে এতিয়া মই ধুনীয়াকৈ ভাঙি ল'ম তাৰপিছত গৰম পানী বহাই লৈ আহিলোঁ তাৰ আগতে কণী দুটা মই ভাগি দিওঁ মই কণী দিওঁ দেই কণী নোখোৱাসকলে কণী নিদিব কিন্তু মই কণী দিওঁ এটা মানে ভাল ফ্লেভাৰ আহে সেইকাৰণে মানে কণীটো দিওঁ মই এতিয়া দেখিছে নহয় এয়া অকণমান মানে কিবা এটা লাগে আৰু কণীটো ভাঙি দিয়াৰ পিছত কিন্তু খাবলৈ কিন্তু সোৱাদ হয় নিমকিটো এটা বেলেগ সোৱাদ ঘৰত বনোৱা নিমকি মানে ফ্লেভাৰটো তেতিয়াহে আহে সেইকাৰণে এয়া মই ডেৰ কেজি ময়দাত এয়া দুটা কণী দিছোঁ কণী দি ময়দাটো মাৰি লৈছোঁ দুটা কণী দি পেলাই মাৰিছোঁ দেখিছে আপোনালোকে এয়া মানে অলপ অলপ লাডু বান্ধিছে আৰু ৰিফাইন দিলোঁ নিমখ দিলোঁ আৰু কণী দুটা দিছোঁ মই অলপ অলপ লাডু বান্ধিছে আৰু এতিয়া মানে কি হ'ল লাইনটো গুচি গ'ল মিক্সাৰ গ্ৰাইণ্ডাৰত মানে মই এনেই চেনিটো অলপ গুড়া কৰি দিওঁ মানে অকণমান মিঠা চাদ এটা থাকিলে ভাল লাগে সেইকাৰণে যিহেতু ঘৰত বনাইছোঁ ন নিজৰ ষ্টামতে মানে ইনগ্ৰিডিয়েণ্ট দি পেলাই বনাব পৰা যায় আৰু সেইকাৰণে এয়া কি কৰিছোঁ জানে এয়া চেনি ছয় চামুচমান হ'ব গৰম পানীত দি গুলি লৈছোঁ নহ'লে চেনিটো গোটা গোটাকৈ দিলে মানে তাত গোটা হৈ থাকিব ন ভাল নালাগিব মানে দাঁতৰ চাপত মানে সোমাব খচক খচক কৰিব মানে সেইকাৰণে ইয়াক গুলি লৈছোঁ তেতিয়া মানে হৈ গ'ল আৰু চদিউচন আৰু হওক চেনী পানীখিনি দিলোঁ আৰু ধুনীয়াকৈ কুহুমীয়া গৰম পানী দি পেলাই ইয়াক ঘূৰাই ঘূৰাই ময়দাটো মাৰি আছোঁ এই মৰাৰ সময়তে বহুত কষ্ট হয় আৰু যদি কমকৈ লয় ময়দা তেতিয়াহ'লে কষ্টটো কমে কিন্তু এতিয়া মানে মই একেবাৰতে যিহেতু বনাম আৰু দুবাৰ বনাই থকা সময় নাই ন এতিয়া নিমকি বনালোঁ পিঠা বনাব আছে আৰু কি কিবা বনাওঁ ছাডেনলি মানে প্লেন হৈ যায় বস্তুবিলাক বনোৱা এতিয়া সেইকাৰণে লাহে লাহে ঘূৰাই ঘূৰাই ময়দাটো ধুনীয়াকৈ মাৰি ল'ম একেবাৰে খোৱা ওলাই যায় দেই ৰাইজ আৰু এয়া কমচে কম বিছ মিনিটমান কপালৰ ঘাম মাটিত পেলাই মাৰি মাৰি দেখিছে নহয় অৱশেষত দৌটো তৈয়াৰ হৈ গৈছে এতিয়া এইখিনি মই কমচে কম দহ মিনিটৰ কাৰণে ধুনীয়াকৈ ৰেষ্টত ৰাখি দিম তাৰপিছত আৰু দহ মিনিটৰ পিছত আৰু বেলাত লাগিম আৰু এয়া ধুনীয়াকৈ ঢাকি থৈ দিওঁ দহ মিনিটৰ কাৰণে মিনিটৰ কাৰণে দৌটো ৰাখি দিলোঁ আৰু এতিয়া ধুনীয়াকৈ অলপ ৰেষ্ট দিছোঁ আৰু যাতে গোটেইখিনি কণী চেনি নিমখ গৰম পানী ময়দাৰ লগত ধুনীয়াকৈ সানমিহলি হয় মানে এটা ধুনীয়া চফ্ট দৌ যাতে তৈয়াৰ হয় তেতিয়া মানে কি বুলি কয় খাবলৈ ভাল হয় আৰু কোনে কেনেকৈ বনাই মই নাজানো মই মানে মোৰ ষ্টাইলত বনাইছোঁ ইয়াৰ আগতেও মই তেনেকৈ দুবাৰ বনাইছোঁ তো ঘৰৰ মানুহে খাই ভাল পায় গতিকে মানে মানুহবিলাক ঘৰৰ মানুহখিনি যদি খোজ ময়ো খোজ মই তেনেকৈয়ে বনাই পেলাই দিছোঁ আৰু দিওঁ আৰু তাৰপিছত কি বুলি কয় এতিয়া ৰাতিপুৱা এনেকুৱা ধাৰাসাৰ বৰষুণ এতিয়া এনেকুৱা টিকা ফটা ৰ'দ দিছে মানে কি ক'ম আৰু আৰু এই যে গৰমত যে ল'ৰা ছোৱালীবিলাক আহে টিকলু টিকলু পোৱালিবিলাক বিহু গাবলৈ ন চোতালত ইমান টাব হৈ থাকে তাৰ ওপৰতে যে ইমান হেঁপাহেৰে নাচে মানে দেখিয়ে ভাল লাগে এটা সময়ত আমিও আছিলোঁ ন এতিয়া সেই শৈশৱকালটো ক'তনো বিচাৰি পাম আৰু গ'ল যি গ'লেই আৰু উভতি নাহে আৰু হয়নে নহয় বাৰু যিক সিহঁতকে চাই আনন্দ লওঁ সেইকাৰণে মানে অলপ বস্তু বাহিনী মই সৰহকেই বনাওঁ যাতে সিহঁতকো মই দুই এটা বস্তু খোৱাব পাৰোঁ সিহঁতে খালেও ভাল লাগে মানে যিটো ফূৰ্তি পায় ন কিবা এটা দিলেকৈ খাবলৈ কিমান ভাল পায় নহয় জানো সৰু ল'ৰা ছোৱালী ইমান কষ্ট কৰি আহে হুঁচৰি হুঁচৰি গাবলৈ ত' সেইকাৰণে অলপ বস্তু সৰহকৈ বনাওঁ এতিয়া আৰু আজি আজিখিনি বনাই লওঁ আৰু চাওক জেতুকা লগাবই পৰা নাই ইফালে বিহু আহি পালেহিয়ে ঘৰৰ কামেই কৰি হোৱা নাই গম পায়নে ভাবিছিলোঁ মই কালিৰ পৰা ঘৰৰ কামত লাগিম বুলি এদিন বজাৰ কৰোঁতে গ'ল এতিয়া কালি আজিৰ পৰা লা আজি বোলো ঘৰুৱাখিনিকে মোচি ল'ম বুলি পেলাই ভাবিলোঁ দিলে বৰষুণ যাক সেইকাৰণে বোলো আজি ঘৰুৱাৰ মোচা নহ'ল যেতিয়া নিমকিখিনিকে বনাই ল'ম বুলি পেলাই আৰু ভিডিঅ'টোও বোলো বনাই ৰাখি থৈ দিওঁ বুলি পেলাই সেইকাৰণে বাৰু ভিডিঅ'টো চাই থাকক এতিয়া যাওঁ দহ মিনিট হ'ব হৈছে আৰু যাওঁ বোলক বেলোঁগৈ বোলক এতিয়া এতিয়া আকৌ বেলনা কামত লাগোগ তাৰপিছত ফ্ৰাই কৰিম তাৰপিছত মই মোৰ ইয়াত নিমকি ৰেডি হৈ যাব যে আকৌ অসমখনত মামাই মস্ত ডাঙৰ ধামাকা এটা দিছে ন বিহু দুদিনৰ আগত দিছে চাওকচোন মেট্ৰিকৰ ৰিজাল্টটো কি যে হ'ব এতিয়া যোনে যোনে ভালদৰে পঢ়িছিলে যোনেজনে কষ্ট কৰিছিলে বহুত বেছিকৈ তেখেতসকলে ভাল ফল পাইছে মাক দেউতাকো সুখী হৈছে নহয় জানো আৰু যাৰ যাৰ মানে অকণমান ভুলৰ কাৰণে ৰখি গৈছে তেখেতসকলক কৈছোঁ মন বেয়া নকৰিবা জীৱন যুদ্ধ এতিয়াও শেষ হোৱা নাই গতিকে আৰু ভালদৰে পঢ়া আৰু ভালদৰে পৰীক্ষাকেইটা দিবলৈ চেষ্টা কৰা যাতে তুমি আৰু উন্নতি হোৱা আৰু যোনসকলে ভাল ৰিজাল্ট কৰি অলৰেডি পাছ কৰিছে তেখেতসকললৈ বহুত বহুত শুভেচ্ছা থাকিল আৰু চেষ্টা কৰা আগুৱাই যোৱা জীৱন জীৱন যুদ্ধ যুঁজি যোৱা আৰু লগতে সু পু পথেৰে যাতে সৎ পথেৰে গৈ যাতে তুমি ভাল মানুহ হ'ব পাৰা তাৰে মই কামনা কৰিছোঁ আৰু সেয়াই আৰু কি ক'ম আৰু সেইখিনিয়ে মোৰ কথা ক'বলগীয়া আছিলে তেখেতসকলৰ কাৰণে আৰু আমাৰ দিন এটা আছিলে যেতিয়া মানে আমাৰ ৰিজাল্ট দিয়া সময় আছিলে একে বুকুখন একদম ধক ধক ঢক ঢক কৰি থাকে নহয় জানো মোৰ যে একদম ল' প্ৰেছাৰ চ' প্ৰচাৰ উঠি যায় আকৌ মানে কি ক'ম আৰু বাৰু যিকোনো সেয়া দিন গ'ল আৰু আমাৰ এতিয়া ল'ৰা ছোৱালীখিনি যোনে যোনে পাছ কৰিছে ভাল লাগিছে আৰু যোনে যোনে পাছ কৰিব পৰা নাই মন বেয়া নকৰিব আগবাঢ়ি যোৱা কষ্ট কৰা এইখিনিতে শেষ হোৱা নাই এতিয়াও মানে জীৱনটো শেষ হ'ল বুলি নাভাবিবা কষ্ট কৰি যোৱা সেইখিনিয়ে ক'ম মই আৰু এতিয়া বৰ লগ উভতি যাওঁ আমাৰ নিমকিলে আৰু এয়া দহ মিনিটৰ পিছত আহি যিহেতু মানে ময়দাখিনি বহুত ন মই মানে কণ্ট্ৰল কৰিব নোৱাৰিম সেইকাৰণে এয়া সৰু সৰু ছেকশ্যন কৰি লৈছোঁ মই এয়া কেইটা হয় আৰু তিনিটা চাৰিটামান হ'ব সৰু সৰু ছেকশ্যন কৰি লৈছোঁ ইয়াৰ পৰা আকৌ সৰু সৰুকৈ আকৌ বল বনাম ৰুটি বনোৱা নিচিনাকৈ তাৰপিছত বেলিম এতিয়া এয়া সৰু সৰু এয়া ছেকশ্যন কৰি লৈছোঁ খাবলৈ সোৱাদ বনাওঁতে যিমান যে কষ্ট বা কিন্তু কষ্টখিনি কৰি আকৌ ভাল লাগে দেই যেতিয়া মানে খোৱা বস্তুটো কোনোবাই মানে ভাল হৈছে বুলি পেলাই কয় মানে এনেকুৱা লাগে যে কষ্টখিনি যেন সাৰ্থক হ'ল তেনেকুৱা লাগে সঁচাকৈ আৰু ক'তনো সদায় সদায় বনোৱা যায় বিহু দিনত বা কিবা এটা অকেজনতহে বনোৱা যায় নহয় জানো আৰু ইয়াৰ এতিয়া চেকশ্যনকেইটা কৰি লৈছোঁ মই আপোনালোকৰ পিছে বিহু যোগাৰ কিমানখিনি আগবাঢ়িছে এইয়া মোৰ ভিডিঅ' এটা কুকুৰা মাত শুনিবই আৰু মোৰ আমাৰ ঘৰত মানে কুকুৰা আছে যে মই কৈছোঁৱেই ইয়াৰ আগৰ ভিডিঅ'টো সিহঁতেও মোৰ লগত ভ্লগিং আৰম্ভ কৰিম মানে সেয়া হৈ গ'ল মুঠতে এক দুই তিনি চাৰি পাঁচ চাৰি সাতটা হৈছে এনেকুৱা সৰু সৰু ছেকশ্যন সাতটা হৈছে এতিয়া এটা এটাকৈ ভালকৈ সৰু সৰু লাডু বনালোঁ ইয়াৰ পৰাই সেয়া আকৌ ডলাখনত লৈছোঁ যিহেতু চৰিয়াটোত মানে ঠেক হয় নহয় জানো এনেকুৱা মানে দীঘল কৰিবৰ কাৰণে অসুবিধা হয় সেইকাৰণে এয়া ডলাখনত লৈ ধুনীয়াকৈ দীঘল কৰি লৈছোঁ এতিয়া ইয়াৰ পৰা আকৌ সৰু সৰু বলছ বনাব লাগিব জানে আৰু মইনো কি ক'ম তথাপিও মই যেনেকৈ বনাওঁ মানে সেইটোহে দেখাবলৈ চেষ্টা কৰিছোঁ দেই ভুল নুবুজিব হ'লে কাকো মই শিকোৱা নাই বাৰু দেই যোনে যোনে নাজানে তেখেতসকলক শিকাইছোঁ বাৰু যোনে যোনে জানে তেখেতসকলক হ'লে নাই শিকোৱা এয়া এনেকৈ এনেকৈ সৰু সৰুকৈ বলছ বনাই ল'ম এতিয়া আৰু ফাইল এয়া বলছখিনি ধুনীয়াকৈ মই ৰেডি কৰি লৈছোঁ এতিয়া এটা এটাকৈ বেলিব লাগিব এতিয়া মই এটা এটাকৈ ধুনীয়াকৈ বেলোঁ আপোনালোকক দেখাম বাৰু বেলি পেলাই তাৰপিছত পূৰাত লাগোঁ আৰু লাহে দেখিছেনে তেনে পাতলকৈ বেলি লৈছোঁ এইখিনিয়ে জ্বলা আৰু গম পায় নাই কাটাটো এতিয়া লাহেকৈ তেনেকৈ নিমকি চেপটো মই ইয়াত দিবলৈ চেষ্টা কৰিমেই বাৰু হ'ব যা মস্ত ডাঙৰ ডাঙৰ হৈছে আকা একো নোৱাৰে বাৰু সৰু কৰি দিম মই ওপৰৰখিনি এয়া এনেকৈ এইখিনি বহুত জ্বলা মানে গম পায় নাই এনেকৈ কাটি ল'ম কাটি পেলাই ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম মই কাটি ফ্ৰাই কৰি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ দেই ৰাইচ এয়া ৰাইচ চাব পাৰে নিমকি ৰেডি হৈ গ'ল সেই এটা পিছ মানতে বনোৱা চাগৈ এতিয়া টাইম চাব পাৰে আপোনালোকে সাতটা ঊনৈছ সাতটা ঊনৈছ টাইম হৈছে এতিয়া দেখিছেনে কিমান সময় লাগিছে দেখিছে ইমান কষ্ট কৰি বনাইছোঁ মানে কি ক'ম আৰু তথাপিও কষ্ট ফলখিনি মিঠা হ'লে ভাল লাগে ঘৰৰ মানুহে খাইছে ভাল লাগিছে বুলিবলৈ গৈছে সেইটোৱে বহুত মোৰ কাৰণে আৰু এটা মই দেখাই দিছোঁ আপোনালোকক এইটো চাওক দেখিছে কিমান ক্ৰিস্পি হৈছে বহুত ভাল হৈছে সঁচাকৈ আপোনালোকে বা ট্ৰাই কৰি চাব পাৰে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ বিহু ভিডিঅ' লৈ আহিয়ে থাকিম এইকেইদিন গতিকে মৰম দিব বুলি আশা কৰিলোঁ চবেই কুশলে থাকক আহি আছোঁ নতুন ভিডিঅ' লৈ পেলাই তেতিয়ালৈকে বাই বাই